চিনাক্ত হৈছে বিদেশী, দেশান্তৰিত হোৱা নাই, যুগ যুগ ধৰি বন্দী হৈ আছে ট্ৰেঞ্জিট কেম্পত। মাটিয়াৰ ট্ৰেঞ্জিট কেম্পত দীৰ্ঘদিনে বন্দী হৈ থাকি মানসিক ৰোগত আক্ৰান্ত হৈছে 15 গৰাকী বিদেশী। ন্যায়াধীকৰণে বিদেশী বুলি ৰায় দিয়াৰ পাছতো বাংলাদেশৰ ঠিকনা গোটাব নোৱাৰা বাবেই প্ৰশাসনে বিতাৰণ কৰিব পৰা নাই 15 গৰাকী বিদেশীক। কাজেই শাস্তিৰ ম্যাদ উকলি যোৱাৰ পাছতো দেশৰ ভিতৰতে সৰ্ববৃহৎ মাটিয়াৰ এই ট্ৰেঞ্জিট কেম্পত বন্দী হৈ থাকি মানসিকভাৱে ভাগি পৰিছে বিদেশী নাগৰিক কেইগৰাকী। অৱস্থা এনে পৰ্যায় পাইছেগৈ যে এতিয়া ট্ৰিবিউনেলে বিদেশী বুলি ৰায় দিয়া লোকক প্ৰশাসনে প্ৰদান কৰিব লগা হৈছে মানসিক ৰোগৰ চিকিৎসা। পূৰ পিছফালে যিটো ট্ৰেঞ্জিট কেম্প আপোনালোকে দেখিবলৈ পাইছে, এই ট্ৰেঞ্জিট কেম্পটোত এতিয়াও বিদেশী বুলি চিনাক্ত হোৱা প্ৰায় 180 গৰাকী বিদেশী ইয়াতে আছে। আৰু আমাৰ হাতত যি তথ্য আহি পৰিছে, আমি যি তথ্য লাভ কৰিছোঁ, ইয়াতে থকা যিসমূহ বাংলাদেশী নাগৰিক আছিলে বা বাংলাদেশী যিখিনি বিদেশী আছিলে, তেখেতসকলৰ মানসিক অৱস্থা ভাল নহয়, অৰ্থাৎ মানসিক ৰোগত আক্ৰান্ত হৈছে 12 জনতকৈও অধিক আচলতে পুৰুষ মহিলা। দেশৰ ভিতৰতেই সৰ্ববৃহৎ গোৱালপাৰা জিলাৰ মাটিয়াৰ এই ট্ৰেঞ্জিট কেম্পত আছে 200 জন বন্দী, তাৰে 180 গৰাকী বিচৰাধীন আছামী। বিদেশী ঘোষিত 20 গৰাকী বন্দীক লৈ বিপাঙত পৰিছে প্ৰশাসন। বিদেশী ঘোষণা হ'ল যদিও এতিয়ালৈকে প্ৰশাসনে উদ্ধাৰ কৰিব পৰা নাই বাংলাদেশৰ ঠিকনা, যাৰ বাবে শাস্তিৰ ম্যাদ উকলি যোৱাৰ পাছতো মুকলি আকাশৰ তললৈ ওলাব পৰা নাই 15 গৰাকী বিদেশী নাগৰিক। দীৰ্ঘদিনৰ বন্দিত্বৰ জীৱনে আনি দিয়া অৱসাদে মানসিক ৰোগত আক্ৰান্ত কৰিছে 15 গৰাকী বিদেশী। বাংলাদেশৰ ঠিকনা উদ্ধাৰত পলম হ'লে অধিক বেয়াৰ ফালে যোৱাৰ আশংকা আছে মানসিক ৰোগাক্ৰান্ত বিদেশীৰ অৱস্থা। দুধনৈৰ পৰা অৰূপ নাথৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।